বন্ধুসকল যদি আপোনালোকে বহু দিন ধৰি বহু বছৰ ধৰি আপোনালোকে ইউটিউবত কাম কৰি আহিছে কিন্তু আপোনালোকে আপোনালোকৰ ইউটিউব চেনেলটো গ্ৰ' কৰিব পৰা নাই তেনেহ'লে এই ভিডিঅ'টো আপোনালোকৰ বাবে বহুত দৰকাৰী হ'বলৈ গৈছে কাৰণ এই ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিম আৰু আপোনালোকক মই লাইভ প্ৰুফ দেখুৱাম আপোনালোকে কেনেকৈ আপোনালোকৰ ইউটিউব চেনেলটো এআইৰ সহায়ত আপোনালোকে গ্ৰ' কৰিব পাৰিব সো নমস্কাৰ বন্ধুসকল মই ৰাহুল আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ SMK ডেস্কটপৰ উন্নত ভিডিঅ'লৈ বন্ধুসকল মই যে এই ভিডিঅ'টোত আপোনালোকৰ লগত আলোচনা কৰিম আপোনালোকে কেনেকৈ এআইৰ সহায়ত আপোনালোকৰ ইউটিউব চেনেলটো গ্ৰ' কৰিব পাৰিব আৰু আপোনালোকে কেনেকৈ ইউটিউবত ছাকচেছ হ'ব পাৰিব বলক বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক সৰু চাই ৰিকুৱেষ্ট যদি আপোনালোকৰ মোৰ চেনেলত নতুন আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ দিব কাৰণ এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং আৰু ইনফৰ্মেটিভ ভিডিঅ'বোৰ অসমীয়াত কেৱল মোৰ ইউটিউব চেনেলত পাব বলক বন্ধুসকল এতিয়া ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো বন্ধুসকল প্ৰথম কথা হৈছে আপোনালোকে যদি বহুত দিন ধৰি আপোনালোকে ইউটিউবত কাম কৰি আহিছে আৰু আপোনালোকে প্ৰতিদিনে প্ৰতি সপ্তাহে আপোনালোকে ভিডিঅ' আপলোড কৰি আহিছে কিন্তু আপোনালোকৰ ইউটিউব চেনেলটো আপোনালোকে ভালদৰে গ্ৰ' কৰিব পৰা নাই তেনেহ'লে আপোনালোকে কেনেকৈ কি কৰিব লাগিব মই সম্পূৰ্ণ কথা বুজাই দি আছোঁ প্ৰথম কথা হৈছে আপোনালোকৰ ইউটিউব চেনেলৰ কেটেগৰী কি আছে আপোনালোকে ভালদৰে কেটেগৰী এটা ফিক্স কৰিব লাগিব তাৰপিছত আপোনালোকৰ ইউটিউব চেনেলটো SEO কৰিব লাগিব SEO বুলি ক'লে আপোনালোকৰ ইউটিউব চেনেলটো কিৱৰ্ড হেছটেগবিলাক আপোনালোকে ভালদৰে লগাব লাগিব সেকেণ্ড আপোনালোকৰ ইউটিউব চেনেল যে ভিডিঅ' কেটেগৰীবিলাক যে আছে আপোনালোকৰ সম্পূৰ্ণ কেটেগৰী আপোনালোকৰ বা সম্পূৰ্ণ যিবিলাক আপোনালোকৰ গোটেইবোৰ ভিডিঅ'ত আপোনালোকৰ কেটেগৰী বেলেগ বেলেগ আছেনে ছেইম আছেনে কি আছে আপোনালোকে ভালদৰে চেক কৰিব লাগিব লগতে আপোনালোকৰ সম্পূৰ্ণ সকলোবোৰ ভিডিঅ'তে কেটেগৰী ছেম ৰাখিব লাগিব তাৰপিছত আপোনালোকৰ ইউটিউব চেনেলটো ভালদৰে SEO কৰিব লাগিব আৰু আপোনালোকৰ ইউটিউব চেনেলটোৰ নাম কি দিয়া আছে আপোনালোকৰ নামৰ পিছত কিবা নম্বৰ আছে নেকি এইবিলাক কথা ভালদৰে চাব লাগিব তাৰপিছত আপোনালোকে এআইৰ সহায়ত কেনেকৈ গ্ৰ' কৰিব পাৰি সম্পূৰ্ণ কথা আপোনালোক এই ভিডিঅ'টো লাইভ প্ৰুফ দেখুৱাই আছোঁ বলক আপোনালোকৰ ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম কথা হৈছে SEO চেনেল SEO ইয়াত কি কৰিব লাগে আপোনালোকৰ ইউটিউব চেনেলটো আপোনালোক কিছুমান স্পেচিয়েল কিৱৰ্ডছেৰে আপোনালোকে ইউটিউব চেনেলটোত ইনক্লুড কৰিব লাগে বা লগাব লাগে কেনেকৈ লগাব লাগে মই এইবিলাক কথা যদি এই ভিডিঅ'ত কওঁ তেনেহ'লে ভিডিঅ'টো বহুত দীঘল হ'ব মই ইয়াৰ ওপৰত এটা বেলেগ এটা ভিডিঅ' বনাই থৈ দিছোঁ চিম্পলি মোৰ এই ভিডিঅ'টো আই বটন আহি থাকিব আপোনালোকে জাষ্ট ক্লিক কৰি আপোনালোকে চাই ল'ব নেক্সট আহিছোঁ আপোনালোকৰ ইউটিউব চেনেলৰ নামবিলাক কি আছে আপোনালোকৰ প্ৰথম কথা চাব আপোনালোকৰ যদি ইউটিউব চেনেলৰ প্ৰথমতে আপোনাৰ নাম আছে বা পিছত যদি নম্বৰ আছে তেনেহ'লে আপোনালোকৰ ইউটিউব চেনেলটো গ্ৰ' কৰা বহুত টান হ'ব আপোনালোকে কি কৰিব চিম্পল নাম এটা ৰাখিব যাতে চাৰ্চ কৰিলে ওপৰত আহে তেনেকৈ আপোনালোকৰ এটা নাম ৰাখিব আৰু থাৰ্ড হৈছে আপোনালোকৰ ভিডিঅ' কেটেগৰী কি চাওক বন্ধুসকল যিসকলে নাজানে কেটেগৰী কেনেকৈ চেঞ্জ কৰিব লাগে মই আপোনালোকক এই ভিডিঅ'টোত দেখাই দি আছোঁ ৰ'ব বন্ধুসকল যেতিয়া আপোনালোকে আপোনালোকৰ ইউটিউব চেনেলত আপোনালোকে ভিডিঅ' আপলোড কৰিব আপোনালোকে YT ষ্টুডিঅ'ৰ আপলোড কৰিলে আপোনালোকে এটা অপশ্যন পাব আপোনালোকৰ কেটেগৰী কিছুমানে এডুকেশ্যন ছায়েন্স এণ্ড টেক ট্ৰেভেল পিপল পেজ এনেকুৱা ধৰণৰ বহুত কিছুমান থাকিব এণ্টাৰটেইনমেণ্ট আপোনালোকে কি কৰিব আপোনালোকৰ প্ৰথম কথা আপোনালোকৰ কেটেগৰী কি যদি আপোনালোকে নাজানে আপোনালোকৰ কেটেগৰী কি তেনেহ'লে আপোনালোকে মোক কমেণ্টত জনাব মই ইয়াৰ ওপৰত এটা ফুল ডেডিকেটেড ভিডিঅ' বনাই আপোনালোকক ক'ম আপোনালোকৰ ইউটিউব চেনেলৰ বা আপোনালোকৰ ইউটিউব ভিডিঅ'ৰ কেটেগৰী কেনেকৈ আপোনালোকে বিচাৰিব পাৰিব বা আপোনালোকে কেনেকৈ গম পাব যে আপোনালোকৰ কোনটো কেটেগৰীত কি ভিডিঅ' বনায় সম্পূৰ্ণ কথা বেলেগ এটা ভিডিঅ'ত মই আপোনালোকক বুজাই দি আছোঁ এতিয়া আহিছোঁ 4th নম্বৰ অপশ্যনটো আপোনালোকৰ যেতিয়া আপোনালোকৰ ভিডিঅ'বিলাক আপলোড কৰে আপোনালোকে ডাইৰেক্টলি আপোনালোকে পাব্লিক বা আপোনালোকে প্ৰাইভেট কৰি নথব প্ৰথম কথা আপোনালোকে যেতিয়া আপোনালোকৰ ভিডিঅ' আপলোড কৰিব আপোনালোকে চিম্পলি আনলিষ্টেড কৰি আপলোড কৰিব কিছু সময়ৰ কাৰণে তাৰপিছত আপোনালোকৰ ভিডিঅ'বিলাক ভালদৰে আপোনালোকে টেল ডিছক্ৰিপশ্যন টেক্স কিৱৰ্ডছ এইবিলাক ভালকৈ লগোৱাৰ পিছত আপোনালোকে কিছু সময়ৰ পিছতে আপোনালোকে আপলোড কৰি দিব ঠিক আছে এটা কথা মনত ৰাখিব আপোনালোকে ভিডিঅ' আপলোড কৰাৰ আগত আপোনালোকে যেতিয়া আপোনালোকে ভিডিঅ'টো আপলোড কৰিব পাব্লিক ডাইৰেক্ট নকৰিব কিছু সময়ৰ কাৰণে আপোনালোকে হয়তো ভিডিঅ'টো প্ৰাইভেট কৰিব নহয় আপোনালোকে আনলিষ্টেড কৰিব এতিয়া আহিছোঁ আপোনালোকৰ ইউটিউব চেনেলৰ কেনেকৈ আপোনালোকে SEO কৰিব পাৰিব আৰু এআইৰ সহায়ত কেনেকৈ গ্ৰ' কৰিব পাৰিব চাওক বন্ধুসকল মই চিম্পলি মোৰ মোবাইলৰ স্ক্ৰীনখন আপোনালোক অন কৰি দিছোঁ আৰু ইয়াত এটা AI এটা এপ্লিকেশ্যন হয় ChatGPT আপোনালোকে হয়তো শুনিছে এটা বহুত পপুলাৰ এটা AI হয় AI টুল হয় য'ত আমি নিজৰ কিছুমান বহুত গুৰুত্বপূৰ্ণ কাম অতি সহজতে আপোনাৰ এআইৰ পৰা আমি পৰামৰ্শ ল'ব যেনেকৈ মই ইয়াত কিছুমান এটা প্ৰম্পট দিছোঁ ঠিক আছে যেনেকৈ I am a content creator of Assam and I am creating vlogs so I want best video topics for my ইউটিউব চেনেল চিম্পলি এইখিনি প্ৰম্পট দিছোঁ দিয়াৰ লগে লগে AI কি কৰিব মোক একদম ভিডিঅ' টপিকৰ ওপৰত কি আমি ভিডিঅ' বনালে আমাৰ চেনেলটো গ্ৰ' কৰিব পাৰিব সম্পূৰ্ণ ইয়াতে AI এনালাইজ কৰি এখন লিষ্ট দি দিব
আপোনালোকে ইয়াত লিখি দিয়াৰ লগে লগে এখন লিষ্ট ওলাইছে ভিডিঅ' টপিকৰ ওপৰত ইয়াতে কি কি ভিডিঅ' বনাব চাওক হিডেন প্লেচেছ ইন আছাম ইউ মষ্ট ভিজিট ওৱান ডে ইন মাজুলী ৱৰ্ল্ডছ লাৰ্জেষ্ট ৰিভাৰ আইচলেণ্ড এনেকুৱা ধৰণৰ বহু কেইটা দিছে 10টা এইফালে 10টা আৰু এইফালে দিছে 6টা এইফালে গোটেই টোটেল মিলি দিছে কমসে কম 25টা ইয়াতে ভিডিঅ' টপিক দিছে ঠিক আছে এই ভিডিঅ' টপিক কেইটাৰ ওপৰত যে আমি ভিডিঅ' বনাওঁ তেনেহ'লে ইউটিউবে অটোমেটিকলি আমাৰ ইউটিউব চেনেলটো গ্ৰ' কৰিবলৈ সহায় কৰিব লগতে এআই সহায় কৰিব কেনেকৈ সহায় কৰিব লাগিব মই আপোনালোকক সম্পূৰ্ণ কথা এক্সপ্লেইন কৰি দিছোঁ ঠিক আছে প্ৰথম কথা হৈছে আপোনালোকে ইয়াতে যিকোনো এটা টপিক লৈ ল'লে হ'ল যেনেকৈ মই ইয়াতে প্ৰথম টপিকটো লৈছোঁ হিডেন প্লেচেছ ইন আছাম মষ্ট ভিজিট ঠিক আছে এই যিটো টপিক আছে এই টপিকটো মই ইয়াতে লৈ লৈছোঁ আৰু ধৰি লৈছোঁ এই টপিকটোৰ ওপৰত মই ভিডিঅ' এটাও বনালোঁ ভিডিঅ'টো ইউটিউবত আপলোডো কৰিলোঁ কিন্তু ভিডিঅ'টো যেতিয়া আপলোড কৰিলোঁ এই ভিডিঅ'টো কেনেকৈ গ্ৰ' কৰিব লাগে মই সম্পূৰ্ণ দেখাইছোঁ এআই সহায় কৰিব আমাক প্ৰথম কথা হৈছে আপোনালোকে এই ভিডিঅ'টো টপিকটো আপোনালোকে টাইটেলটো আপোনালোকে ল'ব এই টপিকটোৰ ওপৰত আপোনালোকে ভিডিঅ' বনাব ভিডিঅ'টো আপলোড কৰিব সেম এই টাইটেলটোৱে লৈ আপোনালোকে সেই ভিডিঅ'টোত লগাই দিব টাইটেল লিখি দিব লগতে আপোনালোকে লিখিব ইয়াতে আই ৱান্ট এ বেষ্ট SEO for my YouTube video topic এনেকৈ দি কেনে জাষ্ট আপোনালোকৰ টাইটেলটো লিখি দিব লিখি কেনে আপোনালোকে সেন্ড কৰি দিব এনেকৈ ইয়াতে কি টাইটেল ডেসক্ৰিপচন টেক্সট কিৱৰ্ডছ কি লগাব লাগে হেশটেগ সম্পূৰ্ণ ইয়াতে এআই দি দিব ঠিক আছে ইয়াতে মই এনেকৈ যেনেকৈ দিলোঁ দিয়াৰ লগে লগে ইয়াতে টাইটেল আকৌ সেম তেনেকুৱা টাইটেল দিছে ইয়াতে 4টা আপোনালোকে ইয়াতে যিকিনো এটা টাইটেল লগাই ল'ব প্ৰথমটোৱে লগাই ল'ব পাৰে নেক্সট আপোনালোকে ইয়াতে দেখা পাইছে ডেসক্ৰিপচন এটা ডেসক্ৰিপচন ডিসকভাৰ দ্য মোষ্ট বিউটিফুল এণ্ড এনেকৈ আপোনালোকে এইখিনি সেম আপোনালোকে কপি পেষ্ট মাৰি দিলে হ'ল ইয়াতে আপোনালোকে হেশটেগো দিছে হিডেন আছাম ট্ৰেভেলিং সিক্ৰেট প্লেচেছ আছাম এনেকৈ দিছে ইয়াতে কিৱৰ্ডছো দিছে কিৱৰ্ডছ আপোনালোকে কি কৰিব লাগে আপোনালোকে জানেই কিৱৰ্ডছৰ কিমান মূল্য আপোনালোকে এটা যদি ভাল সঠিক কিৱৰ্ডছ আপোনালোকে পঢ়ি যায় আপোনালোকে সেই ভিডিঅ'টো ভাইৰেল হৈ মিলিয়ন ভিউজ আহিব পাৰে সো আপোনালোকে এনেকৈ আপোনালোকে কিৱৰ্ডছ হেশটেগো দিছে চাওক ক'বলৈ গ'লে সম্পূৰ্ণ বস্তু এআই দিছে আপোনালোকে জাষ্ট কপি পেষ্ট কৰি অলপমান ভিডিঅ'টো মডিফাই কৰক বা ভিডিঅ'টো আপোনালোকে নিজে বনাওক বাকি টাইটেল ডেসক্ৰিপচন কিৱৰ্ডছ হেশটেগ সম্পূৰ্ণ আনকি ভিডিঅ'ৰ আইডিয়া আপোনালোকে এআই দিছে সো আপোনালোকে এনেকৈ আপোনালোকে এআইৰ সহায়ত আপোনালোকে ইউটিউব চেনেল গ্ৰ' কৰিব পাৰিব অতি কম সময়ত আৰু অতি সহজতে সো আপোনালোকৰ আজিলৈ এইখিনি আছিল যদি ভিডিঅ'টো চাই ভাল লাগিছে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন দবাই থব আৰু যদি আপোনালোকে মোক কিবা সুধিব থাকে বা কিবা জানিব থাকে তেনেহ'লে মোক কমেণ্টত জনাব পাৰে আপোনালোক আকৌ বেলেগ কম অন্য এটা ভিডিঅ' মাজলৈ